ৰাইজ আজি আকৌ আহিলো আমি 2020 ৰ এটা পাৰ্ট থাকি গৈছিলে কোৱেশ্চন পেপাৰৰ কাৰেন্ট ইলেক্ট্ৰিচিটি কোৱেশ্চন কিটা তো সেই কোৱেশ্চন কিটা আমি আজি সলিউশনস ডিসকাস কৰি লৈছো সো আমি ইয়াৰ আগতে কোৱেশ্চন নম্বৰ 1b 2b কিটা ডিসকাস কৰিছিলো আমি 2c পৰা আজি স্টাৰ্ট কৰিম এতিয়া ইয়াত তো কোৱেশ্চন নম্বৰ 2c আকৌ দুটা পাৰ্ট আছিলে ফাৰ্স্ট পাৰ্ট যোনটো আছিলে ফাৰ্স্ট পাৰ্টটো হল হাউ উড ইউ কানেক্ট থ্ৰী ৰেজিস্টেন্সেস তিনটা আমি থ্ৰী বুলি নাই কোৱা বাৰু 1 ohm 2 ohm and 3 ohm so that an equivalent resistance of 3.66 ohm is obtained ঠিক আছে and draw the required circuit diagram তো এতিয়া ইয়াত কিছুমান কথা মন কৰিব আমি ট্ৰায়াল এণ্ড এৰৰ মেথড কৰি যাব পাৰোঁ ট্ৰায়াল এণ্ড এৰৰ মেথড কৰি গৈ থাকিলে আমি এটা পিছত এটা কম্বিনেশন ট্ৰাই কৰি গৈ আছো ক'ত গপনে মিলি আছে কিন্তু হে ট্ৰায়াল এণ্ড এৰৰ মেথড কিটা আমি অকমান the number of trials কমাব পাৰোঁ কিছুমান আইডিয়া লগাই পিনে দেখো whenever you are doing a parallel combination of resistances suppose R1 and R2 যদি দুটা parallel combination আছে দুটা resistance of parallel combination আছে this combination of resistances is always less than both R1 and R2 it will be less than R1 and it will be less than R2 হল দুইটাতকৈ সৰু হ'ব ঠিক আছে এটো আমি জেনাৰেল অবজাৰভেশনটা দেখি থাকো সো হেতু কাৰণে আমি যদি সাপোজ কেনেবাকে parallel combination টা কানেক্ট কৰো 3 আৰু 2 তেতিয়া হলে আমি 3 ohm আৰু 2 ohm দুটা parallel combination connect কৰিলে the equivalent resistance will be less than 2 ohm হল তাৰ পিছত তাৰ লগত মই যদি 1 ohm এটা যদি সিৰিজটো কানেক্ট কৰো তেতিয়া হলে it will be hardly 2 ohm 2 ohm বা তাৰ ওচৰছে কিবা এটা পাবগে পাৰে ঠিক আছে সো 3 নাপাইগে 3 ক্ৰস কৰি যাব লাগিব সো 3 ক্ৰস কৰি যাবলৈ হলে আমি এটা কাম কি কৰিব পাৰো we need to leave this 3 ohm resistance aside হল ইয়াক মই সিৰিজত কানেক্ট কৰিম বুলি থৈ দিছো বাকি এই দুটাক যদি মই parallel combination এটা ট্ৰাই কৰি চাও হল 1 ohm আৰু 2 ohm তেতিয়ালে কি হয় মই এনেকে দেখো মই জাস্ট ৰাফত কৰি আছো 1 ohm and 2 ohm দুটা যদি মই parallel combination ট্ৰাই কৰো তেতিয়ালে এনেকুৱা হৈ থাকে this is equal to 2/3 হল সৰি এটো 2 হ'ব then this is equal to 0.66 কত হেইব হল সো এতিয়া আমি এই parallel combination টু যদি 3 ohm resistance ৰ লগত সিৰিজত কানেক্ট কৰিলো then I have 3.66 ohm হল হেতু সব মই এটো এটা ট্ৰায়ালতে কৰিব পাৰিছো কি কাৰণে মই কিছুমান অবজাৰভেশনস মই নোটিস কৰিছো in case of series combination and parallel combinations যে whenever we connect two resistances in parallel তেতিয়া হলে কি আছে the total resistance by equivalent resistance will be less than both the resistances both R1 and R2 হল তো হেতু কাৰণে মই যদি 3 ohm ৰ সিৰিজত নলে parallel লইলো তেতিয়া হলে মই যাৰ লগত parallel নলো if I take 3 ohm resistance in parallel with the 2 ohm resistance the equivalent resistance will be less than 2 ohm হল এই 2 ohm টু লগত এটা মই 1 ohm টু যদি সিৰিজটো লগাই দিও তেতিয়া হলে হি হাৰ্ডলি গপনে 2 পইণ্ট কিবা এটা পাবগে পাৰে তাতকৈ বেছি না যায় তো হে কাৰণে মই কি কৰিছো মই এই 3 ohm resistance টু কমপ্লিটলি সেপাৰেট ৰাখিছো হল মই এতিয়া যদি এই 1 ohm আৰু 2 ohm কিটা সিৰিজত লগাই দিও তেতিয়া হলে this becomes 3 ohm এই 3 ohm আৰু 3 ohm টু parallel কৰিলে I will have 1.5 ohm হাফ হৈ যাব মই আগতে কৈছিলো আগৰ ভিডিওত কৈছিলো সো আমি এটা কি কৰিছো আমি এই 1 ohm আৰু 2 ohm এই দুটাক parallel লৈ লৈছো হল সো then I have the answer মই এতিয়া এটা কাম কৰো মই সলিউশনটো প্ৰপাৰলি লিখি দিও অলৰাইট সো আমি আনসাৰটো এনেকৈ লিখিছো প্ৰথমতে R1 আৰু R2 parallel লৈছো হল so this parallel combination will give 1/2 by 1 plus 2 মানে 2/3 this is equal to 0.66 ohm হল তো মই এই parallel combination টু লগত যদি R3 resistance টু সিৰিজত লগাও তেতিয়া হলে the equivalent resistance will become plus 0.66 ohm হল তো এটো আমাক 3.66 ohm দি আছে ঠিক আছে তো হাউ টু কানেক্ট মই যদি আকৌ ইন ওয়ার্ডস লিখিবলৈ হয় তেতিয়া হলে দৰকাৰী নহয় বাৰু স্টিল মই লিখি দিছো ইন ওয়ার্ডস alright so in order to obtain the required resistance we need to connect 1 ohm and 2 ohm in parallel and 3 ohm in series with this parallel combination তো কোৱেশ্চনটো আৰু এটা পাৰ্ট আছে হেতু হল আমাক কোৱেশ্চন আমাৰ কি কয় ৰিকোয়াৰ্ড সাৰ্কিট ডায়াগ্ৰামটো বনাই ৰাখাব লাগে হল তো মই তাৰ কাৰণে এনে কৰো প্ৰথমতে 1 ohm আৰু 2 ohm দুটা parallel combination দিছো হল এটো হল 1 ohm আৰু এটো হল 2 ohm and then we have the 3 ohm in series ঠিক আছে সো ইয়াত এটা কথা আছে যে মই যদি এই 3 ohm পিছফালে নিদি আগফালেও দিও তেতিয়া হলো কাৰেক্ট হয় all because when we are in series combination তেতিয়া হলে আমি R1 plus R2 কৰোঁ বা R2 plus R1 কৰোঁ result to same because addition is commutative all so হেতু কাৰণে আমি
যদি কেনেবাকে এই 3 ওহম ৰেজিস্ট্যান্সটো পিছফালে নিদি আগফালে দিলো সাপোজ মই বস্তু এনেকা বনালো সার্কিট ডায়াগ্রামটো দিস ইজ ইকুয়ালি কারেক্ট হল এটো একে সমানে কারেক্ট হয় এটো কোনো ভুল বুলি ক'ব নোৱাৰে সো কেনেবাকে কোনবাই এনেকা বনালে বা তেনেকা বনালে ডিসকাস কৰোঁতে যদি কিবা খেলিমেলি মানে কি হয় কোনবাই কিবা এটা বেলেগ বনালে বুলি যদি দেখিছে বা ডিসকভাৰ কৰে তেতিয়ালে এটো নাভাবিব যে ইয়োৰ সার্কিট ডায়াগ্রাম ইজ ৰং হল তো ইন কারেন্ট ইলেক্ট্ৰিচিটি অর ইন ইলেক্ট্ৰনিক্স সার্কিট ডায়াগ্রাম এটা আমি তেতিয়ালৈকে ভুল বুলি নকওঁ যেতিয়ালৈকে তাৰ যেটো ৰিকোয়াৰ্ড ক্যাৰেক্টাৰিস্টিক্স আছে সেই ক্যাৰেক্টাৰিস্টিক্সবোৰ হি ফিলফিল কৰি আছে হল যদি সার্কিট ডায়াগ্রামটো কিবা ধৰণে কিবা কাৰণে কবাত ৰেজিস্ট্যান্স এটা আগা পিছা হৈ গল উই জাস্ট নীড টু সি দ্যাট কানেকশনছবোৰ কারেক্ট হয় নে নহয় হল আৰু যেটো ক্যাৰেক্টাৰিস্টিক বা ইকুইভ্যালেন্ট যেটো আমাৰ ৰেজিস্ট্যান্স আছে বা ক্যাপাসিটেন্স যি আছে সেই ভ্যালুটো হি দিছে না নাই দিয়া হল যদি দি আছে দেন দা সার্কিট ডায়াগ্রাম ইজ কারেক্ট ঠিক আছে okay now we move on to the next option of question number 2c etu hol draw a circuit diagram required to compare the emf of two cells using a potentiometer write also the mathematical formula required for it yat moi eku নকৰো এটা কাৰণে বিকজ এটো ডাইৰেক্ট কোৱেশ্চনৰ কিতাপৰ পৰা দিয়া আছে মই কিতাপত কোনটো পেজ নম্বৰত আছে কি ডায়াগ্ৰাম আছে মই হেতু দেখাই দিছো ওকে সো এই কোৱেশ্চনটোৰ আনসাৰ মই নিদু এনসিআৰটি টেক্সটবুকে নিজে দিব হল এটো মই দেখাই দিছো এনসিআরটি টেক্সটবুকৰ পাৰ্ট 1 ৰ পেজ নম্বৰ 122 এইটো পেজত সার্কিট ডায়াগ্রাম দিয়া আছে এই সার্কিট ডায়াগ্রামটোকে খুজিছে হল দিস ইজ দা সার্কিট ডায়াগ্রাম সো এই সার্কিট ডায়াগ্রাম যোনটো আছে এটো আমাৰ ড্ৰ কৰিব লাগে আৰু তাৰ নেক্সট পাৰ্টটো হল write the mathematical formula required for it this equation number 3.92 in the page number 122 এই ইকুৱেশ্যনটো খুজিছে হাফ মাৰ্কৰ কাৰণে হল ইমানখিনি মনত ৰাখাৰো টান হ'ব নালাগে বুলি ভাবিছো আৰু পাৰিব এটো কোৱেশ্চন ওকে এটো কোৱেশ্চন প্ৰায় ৰিপিট হোৱা কোৱেশ্চন হয় পটেনশিওমিটাৰৰ ওপৰত প্ৰায় আমি এটা নহয় এটা কোৱেশ্চন পাওঁৱে নেক্সট আমি কোৱেশ্চন নম্বৰ 3a ফাৰ্স্ট পাৰ্টলৈ যাওঁ হল তো ইন কোৱেশ্চন নম্বৰ 3a আমাক কি দিয়া আছে ইন দ্য ফলোইং ডায়াগ্রাম দ্য পটেনশিয়াল ডিফারেন্স বিটুইন পয়েন্টস a and b is v find the total find an expression for total current I so that v is equal to e1 r1 plus e2 r2 by r1 plus r2 minus I times r1 r2 by r1 plus r2 ইয়াতে মই এটা কথা কৈ থৈ ইয়াত थोड़ा सा झोल तो ऐसा है এই যেটো কোৱেশ্চনটো আছে কোৱেশ্চনটো অকমান আৰু মিসপ্ৰিন্ট এটা হৈ গল মিসপ্ৰিন্টটো এনেকুৱা হয় যে এই ইয়াত আমি e1 r1 e2 r2 নহয় ইয়াত একচুয়ালি হ'ব লাগিছিল e1 r2 আৰু e2 r1 হল এইটো হল কোৱেশ্চনটো অকমান মিসপ্ৰিন্ট কেনেবাকে ৰেয়াৰলি হয় যে কোৱেশ্চন পেপাৰ কিবা মিসপ্ৰিন্ট হৈ আহিছে যদি কেনেবাকে কোৱেশ্চন পেপাৰ কিবা মিসপ্ৰিন্ট আহে দেন যেটো কাৰেক্ট হ'ব লাগে সেই কাৰেক্ট আনসাৰটো কৰিব বা যেটো উলাইছে হেতু কৰি থব বিকজ whenever there is any misprint in the question paper এনেকুৱা যদি এৰৰ আহে কিবা তেতিয়া হলে তাৰ কাৰণে if you are attempting the question you will be awarded marks হল তো marks এনেও দিয়া হ'ব তো just question to attempt কৰিব এৰি থৈ নাহিব ঠিক আছে তো ভুল হৈছে কিবা ভুল আছে না হেতু this is not a lookout for the candidates just attempt the question ঠিক আছে জিন হক আমি এতিয়া e1 r2 plus e2 r1 by r1 plus r2 minus I times r1 r2 by r1 plus r2 এটো বুলি প্ৰুফ কৰিব লাগে ঠিক আছে তো আমি আগবাঢ়ো এতিয়া ইয়াৰ সলিউশন অকমান দীঘল হ'ব পাৰে ধৈৰ্য ধৰি চাই যাওক ইয়াত আমি প্ৰথমতে অবজাৰ্ভ কি কৰি আছো যে আমাক দুটা সেল দিয়া আছে these two cells are in parallel with each other হল তো আমাক হল এটো বুজিবলৈ বৰছি টান কথা নহয় ইয়াত কাৰেন্টৰ ডাইৰেকশনৰ ওপৰত আমাৰ উটাফালে দেখুৱা আছে নো প্ৰবলেম হলো আমি যদি উটাফালে দেখুৱা আছে তেতিয়া হলে আমি তেনেকে লিখি দিম বাৰু ঠিক আছে তো এতিয়া কথাটো হল যে দিস কারেন্ট I এতিয়া এটো দুইফালে স্প্লিট হৈ গৈছে এইফালে গৈছে হল থ্ৰু I1 and থ্ৰু E1 and E2 এইফালে যেটো কারেন্ট আছে এই কারেন্টক মই I1 বুলি দিও থ্ৰু E1 আৰু থ্ৰু E2 যেটো কারেন্ট আছে এটো মই I2 বুলি দিও হল তো ফ্ৰম Kirchhoff's current law we have I equal to I1 plus I2 ঠিক আছে তো এতিয়া আমি এই দুটা কারেন্ট বেলেগকে উলিয়াব লাগিব উলিয়াবনে এড কৰি দিব লাগিব হল তো কারেন্ট কিটা উলিয়াবলে আমাৰ যেটো ৰিলেশন আছে ৰিলেশন বিটুইন EMF and voltage হল since the voltage is common across both E1 and E2 আমি কি পাম right so this is the relation between EMF and voltage for the first cell similarly for the second cell আমি V equal to E2 minus I2 R2 বুলি পাম from here মই প্ৰথমে এটা কাম কৰো I1 to কিমান হ'ব this I1 is equal to E1 minus V divided by R1 okay so equation number 2 মই ইয়াত দিয়াতকে বেটাৰ হ'ব মই ইয়াত দিও equation number 2 বুলি right then similarly from the second cell
Okay, so from the second cell I have I2 equal to E2 minus V by R2. তো এতিয়া আমি কি কৰিব লাগে টোটাল কারেন্ট উলিয়াবলে এই I1 আৰু I2 এক্সপ্ৰেশন কিটা ইকুৱেশন নম্বৰ 1 ত সাবস্টিটিউট কৰি হল বাকি আমাৰ বেছি কাম নাথাকে তাৰ পিছত তো টোটাল কারেন্ট is I equal to I1 plus I2. Okay, কিমান হ'ব I1 is equal to E1 minus V by R1 plus I2 is equal to E2 minus V by R2. ঠিক আছে ইয়াত আমি অকমান ৰিএৰেঞ্জ কৰিব পাৰো অলপ সিম্পলিফাই কৰি লৈ যাব পাৰো ইয়াক সিম্পলিফিকেশন এনেকুৱা হৈছে আমি প্ৰথমতে এই ফ্ৰেকশন কিটা স্প্লিট কৰিলো মোৰ E1 by R1 plus E2 by R2 থাকিব আৰু V1 by R1 V2 by R2 থাকিব হল তো মাইনাস V2 মই কজিৰ কমন ললো 1 by R1 plus 1 by R2 এটো ফৰ্মত থাকিলে হল তো ইয়াতকে যদি আৰু এটা স্টেপ যাব বিচাৰে তেতিয়া হলে E1 by R1 plus E2 by R2 minus V times R1 R2 by R1 plus R2 by R1 R2 etu format thakile okay so here I have the expression for current hol the total current I is equal to iman equation number kiman 4 okay so next ami jitu expression dia ase amak etu V equal to E1 R2 plus E2 R1 by R1 plus R2 etu uliabole ge to etu uliabole amar besi kam koribole ge eku nai ei jitu equation number 4 ase yar pora akoman rearrange koribone amak jitu V ase potential difference tar eta expression uliabole ge hol so ami just rearrange korim right so this is the required form of potential difference jito amak proof kobole dise V is equal to E1 R2 plus E2 R1 by R1 plus R2 minus I times R1 R2 by R1 plus R2 to etu jodiu amak jitu question dia asle tar logot mila nai nimela karanto mo already koisu jitu ulaise ami iman ta rakhi thom okay baki ji hobo dekha jabo next number 3 2 hol question number 3 a second part to etu question actually higher secondary tibon na lagisile niki etu to amar ki ga circuit diagram aki bole koise parallel combination series combination ebu to agore school level ot mane koriye hai asa ji no udise jodi amar number kotha ase ami kiba nahi kiba to koriye din yar ठीक है तो first of all amak ki koise ki koribo lage draw two circuit diagrams for series and parallel combination okay one is series two is parallel numbering important hoy to ami prothomote series combination or karne circuit diagram to banao series circuit diagram to enka hobo ami suppose duta point losu from A to B hol to duta resistance jete series combination connect hobo this is the first resistance and this is the second resistance from A to B this is a series combination of two resistances okay next ami parallel combination to jodi banabo etia hala parallel combination to enka hoy Karam. So this is half plus half. Ta episode jitu 2 marker part 2 ase. Amak etu proof koribo lage. We need to prove that the equivalent combination resistance in series combination multiplied by the equivalent combination in parallel combination is equal to R1 times R2. Hol to etu proof koribole ami ki korim. Prothomote ei kita agora likhi lom. Hol we have R equivalent series is equal to R1 plus R2 aru R equivalent parallel is equal to kiman hobo ami etu eneka agora likhisu to etu gom pai this is equal to R1 R2 by R1 plus R2 koribole ki thakile duta multiply koribo lage etu moi equation number suppose 1 boli diu etu 2 boli diu hol multiplying 1 and 2 kibam R equivalent in series sorry multiplication R equivalent in parallel equal to कितना होगा R1 plus R2 multiplied by R1 R2 by R1 plus R2 हल
ইয়াতকৈ আৰু কৰিব লাগিব নেকি এইটো কাট খাই গ'ল থাকিলে কি R1 times R2 হ'ল so the equivalent combination of two resistances in series multiplied by the equivalent combination of the same two resistances in parallel is equal to product of the two resistances. Number 3 eto amak proof korisile khatam so iman kini asale amar 2020 question paper current electricity questions jodi amar video kita sai kiba labh hoise then please like our videos and share our videos jate anoru ubida hoy anoru jate labh hoy aru in order to get notifications for our upcoming videos please subscribe to our channel. Thank you.